মই এটা কথা বুজি নাপাওঁ আমাৰ অসমখনত ইমান কেলা খেচেৰা মানুহ কেলে আছে ইমান কেলা খেচেৰা মানুহ কেলে আছে পৃথিৱীখনততো কেলা আৰু মানুহ আছে আৰে গাঁওখনত কেলা কোনোবাই গৈ কিবা এটা কৈ অকণমান উন্নতি হোৱা দেখিলে কেলা পোকৰ জ্বলি যায় কেলে আৰে অকাত যদি নাই তহঁতৰ কৰিবলৈ কাৰণে বেলেগৰ উন্নতি দেখি জ্বল কেলে তহঁতেও কৰ না কেলা বৰাবৰি কৰ মাক চুদুহঁত এই মানুহটোৱে কেলা ৭৫টাকে ছাগলী পুহি ৰাখিছিলে জানেনে ঘৰত গাইছ ৭৫টাকে ছাগলীক কেলা জেহেৰ খুৱাই পেলাই কেলা মাৰি পেলাইছে ভাবি চাওকচোন কিমান এটা দুখৰ বিষয় এটা মানুহে কিমান দিন কষ্ট কৰি কিমানখিনি ছেভিঙৰ পইচা লগাই বেংকৰ পৰা লোন লৈ দিনে নিশা সেই ছাগলীকেইটাৰ লগত লাগি পোহপাল দি কৰি পেলাই সেই ছাগলীকেইটা ডাঙৰ দীঘল কৰি দুটকা পইচা তাৰ পৰা উপাৰ্জন কৰি পেলাই পৰিয়ালটো পোহপাল দিয়ে এনেকুৱা খেচেৰা মানুহ থাকিব লাগে ৭৫টাকে জীৱ ৭৫টাকে কেলা নিষ্পাপ জীৱ হত্যা কৰিছ তহঁতে তাকো জেহেৰ খুৱাই পেলাই মাৰি পেলাইছ আৰে বৰাবৰি কৰ কেলা কোনোবাই কিবা এটা কৈছে তাক লৈ জ্বল কেলে আৰে ছাগলীকেইটাই কি তহঁতক কিবা কৈছিলে সেই মানুহটোৰ লগত কিবা পাৰ্চনেলি তহঁতৰ দুশ্মন আছিলে যদি সেই মানুহটোৰ লগত লাগ ছাগলীকেইটা কেলে মাৰি পেলাব লাগে ৭৫টাকে ছাগলী ধেমালি নেকি ৫,০০০কে এটা ছাগলী ধৰিলেও কেলা গোটেই কেলকুলেট মাৰি চাওকচোন গাইছ কিমান পইচা লোকচান কৰিছে ভাবি চাওকচোন বেয়া নালাগেনে ৭৫টাকে ছাগলী যেতিয়া মৰি যায় সেই গোটেই ঘৰখন বৰবাদ হৈ গ'ল আপোনালোকে জানে কোন খেচেৰা মানুহে এনেকুৱা কাম কৰিব পাৰে বৌ ভাবিলেই বেয়া লাগে আৰে আমাৰ ঘৰত যেতিয়া এটা ছাগলী কিবা কাৰণত বেমাৰ হৈ পেলাই মৰি যায় তেতিয়াই আমাক কিমান বেয়া লাগে ৭৫টাকে ছাগলী কিমান টকা তাত ছেভিং কৰি ৰাখিছিলে কিমান টকা তাত ইনভেষ্ট কৰি ৰাখিছিলে কিমান সপোন বেংকৰ পৰা চাগে লোনো লৈ থৈছে নে তাও নাই ঠিক ৭৫টাকে ছাগলী জেহেৰ খুৱাই মাৰি পেলাইছে মানুহ এনেকুৱা হিংসুকী হ'ব নালাগে এনেকুৱা নিষ্ঠুৰ কাম কৰিব নালাগে মানুহে চিচ লাজ পাব লাগে এনেকুৱা মানুহ আৰু এইকেইটা যিকেইটাই কৈছে নহয় তহঁতেও কেলা তৰ্পিয়ে মৰিবি ভুগিবি তহঁতেও গম পাইছ নাই নৰখোৱাহঁত কেলা অকাত নাই কতি দম নাই কেলা ঘৰত কাম কৰি খাবলৈ কাৰণে লোকৰ কাম কৰা দেখিলে কেলা জ্বল লোকৰ উন্নতি দেখিলে জ্বল চুট মাৰানিহঁত তহঁতক কেলা আৰে তহঁতে কেলা লোকৰ অন্যায় কৰিয়ে জীৱনটো লোকৰ সংখ্যা কৰিয়ে লোকৰ কেলা উন্নতি দেখিলে আৰে তহঁতে কেলা গোটেই জীৱনটো লোকৰ উন্নতি দেখি জ্বলি থাকোঁতে যাব একোতো নিজে কৰিব ন আনে কোৱা দেখিলেও কেলা জ্বল তহঁতে চুট মাৰানিহঁত কেলা এই পৰিয়ালটো গোটেই বৰবাদ হৈ গ'ল এতিয়া চাবি তহঁতে লাউৰা বহুত দুখ লাগে এনেকুৱাত জানা গাইছ কি ক'বা মানে বহুত দুখ লাগিছে যিয়ে নহওক এইকেইটা জোন হয় এইকেইটা যাতে কেলা শাস্তি পায় আৰু এইকেইটাক যদি কেনেবাকৈ ধৰা পাবলৈ পালে কেলা এনেকুৱা মাৰিব লাগে গাঁৱৰ মানুহে মিলি লাউৰাকেইটাই পইচাটো কেলা ভৰিবই লাগিব খালি ধৰা পাওক কথা সিমানে